মৰমৰ ছাত্ৰ ছাত্ৰীসকল ক্লাছ টিউটৰ ইউটিউব চেনেলে তোমালোকক সকলোকে স্বাগতম জানিছোঁ। আজি মই সপ্তম শ্ৰেণীৰ সায়েন্স অৰ্থাৎ বিজ্ঞান বিষয়টোৰ পাৰ্ট 2 মানে দ্বিতীয় খণ্ডৰ 4 নম্বৰ চেপ্টাৰ ৰিপ্ৰডাকশ্যন ইন প্লেণ্টছ উদ্ভিদৰ প্ৰজনন ইংৰাজী আৰু অসমীয়া দুয়োটা মিডিয়ামতে আলোচনা কৰিছোঁ। যদি ভিডিঅ'টো তোমালোকৰ ওচৰত ভাল লাগিছে লাইক কৰিবা, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাবা আৰু বন্ধু বান্ধৱীসকললৈ অৱশ্যই শ্বেয়াৰ কৰি জনাবা। আৰু এতিয়া তোমালোকৰ মেইন ভিডিঅ'লৈ যাওঁ আমি। তো তোমালোকৰ আজিৰ প্ৰথমটো প্ৰশ্নত চাবা কি কৈছে খালী ঠাইবোৰ কৰা। তাৰ এ নম্বৰ হৈছে উদ্ভিদৰ অংগৰ পৰা এজোপা নতুন উদ্ভিদৰ সৃষ্টি হোৱাকে তাৰমানে উদ্ভিদৰ পৰা যে নতুন এজোপা অংগ সৃষ্টি হয় ইয়াক কি বুলি জনা যায়? অংগজ প্ৰজনন বোলে। বি নম্বৰত আছে এপাহ ফুলত পুং বা স্ত্ৰী জনন যিকোনো এটা অংগ থাকিলে এনেকুৱা ফুলক কি বুলি কোৱা হয়? একলিংগী ফুল বোলে। একে ধৰণৰ ফুল এপাহৰ পুং কেশৰৰ পৰা ৰেণু একেপাহ বা একে ধৰণৰ আন এপাহৰ গৰ্ভমণ্ডলৈ স্থানান্তৰিত হোৱাকে পৰাগযোগ বুলি জনা যায়। দুই নম্বৰত আছে পুং আৰু স্ত্ৰীজনৰ কখন মিলনক নিষেচন বোলে। এই নম্বৰত হৈছে বীজৰ বিস্তাৰণ বতাহ পানী আৰু প্ৰাণীৰ জৰিয়তে হয়। এবাৰ 2 নম্বৰ প্ৰশ্ন চোৱা। অযৌন প্ৰজনন বিভিন্ন পদ্ধতিবোৰ বৰ্ণনা কৰা উদাহৰণ দিয়া। এনচাৰটো চোৱা কৈছে অযৌন প্ৰজননৰ বিভিন্ন পদ্ধতিবোৰ হ'ল 1 নম্বৰতে আছে অযৌন প্ৰজনন উদ্ভিদৰ কাণ্ড মূল পাতৰ পৰা নতুন উদ্ভিদৰ জন্ম হোৱাকে কি কৈছে অংগজ প্ৰজনন বোলে। মানে উদ্ভিদৰ কাণ্ড অথবা মূল আৰু পাতৰ পৰা যিবোৰ নতুন উদ্ভিদ সৃষ্টি হয় সেইবোৰক অংগজ প্ৰজনন বোলে। জবা গোলাপ কুঁহিয়াৰ আদিৰ ডাল কাটি মাটিত পুতি থ'লে তাৰ নতুন উদ্ভিদৰ সৃষ্টি হয়। এইটো কথা সঁচা কথা। জবা ফুল নাইবা গোলাপ ফুল গছৰ ডাল তুমি এটা কাটি মাটিৰ তলত পুতি থবা, তাৰ পৰা গজালি হৈ নতুন গছ ওলাব। আনহাতে আদা হালধি আলু আদিৰ দৰে কাণ্ডৰ পৰা নতুন উদ্ভিদ হয়। ডালিয়া মিঠা আলু আদিৰ মূলৰ পৰাও নতুন উদ্ভিদৰ সৃষ্টি হয়। দুপৰ টেঙা বা পাতে গজাৰ পাত এটি মাটিত থলে ইয়াৰ পৰা বহুতো নতুন উদ্ভিদ পোৱা যায়। এই সকলোবোৰ হ'ল উদ্ভিদৰ অংগজ প্ৰজননৰ বিভিন্ন প্ৰকাৰ। মানে পাতে গজা পাত চাবা এইবোৰ মানে কি হয় মাটিত খালি পাতটো পেলাই থ'লে সেই পাতৰ পৰা নতুন গছ উঠে। মুকুলনৰ পৰা কেনেকৈ গছ গছনি হয়? মুকুল ইষ্ট আদিৰ দৰে কিছুমান উদ্ভিদৰ ক্ষেত্ৰত তাৰ কোষৰ পৰা একোটা অংগ টেমুনাৰ দৰে ওলাই আহে, ইয়াক মুকুলন বোলে। এই মুকুল ক্ৰমান্বয়ে বৃদ্ধি আৰু বিকাশ হৈ পাছত ই মূল ইষ্ট কোষটোৰ পৰা পৃথক হৈ পৰি নতুন ইষ্ট কোষত পৰিণত হয়। 3 নম্বৰটোত আছে বিখণ্ডন হেলাইৰ দৰে বহুতো উদ্ভিদৰ এটা অংগ ছিঙি তাৰ পৰা আকৌ নতুন হেলাইৰ সৃষ্টি হয়, ইয়াকে বিখণ্ডন বোলে। 4 নম্বৰত হৈছে ৰেণু গঠন ঢেকীয়া মছ আদিৰ দৰে উদ্ভিদৰ ক্ষেত্ৰত তাৰ পাতৰ ওলোটা পিঠিত কিছুমান টেমুনাৰ সৃষ্টি হয়। এই টেমুনাবোৰত কিছুমান ৰেণুৰ সৃষ্টি হয় আৰু পুৰত হ'লে এইবোৰ ফাটি গৈ মাটিত বা সেমেকা ঠাইত পৰে, পুনৰ গজালি ওলাই তেনেদৰে নতুন উদ্ভিদৰ সৃষ্টি হয়। এবাৰ 3 নম্বৰ প্ৰশ্ন যৌন প্ৰজনন বুলিলে তুমি কি বুজা বহলাই লিখা। উত্তৰ ফুল হৈছে উদ্ভিদৰ প্ৰজনন অংগ। সপুষ্পক উদ্ভিদৰ বংশ বৃদ্ধিৰ বাবে কলা ফুলবোৰ সৃষ্টি। পুংকেশৰবোৰ হ'ল ফুলক পুংজনন অংগ আৰু স্ত্ৰী কেশৰ হ'ল স্ত্ৰীজনন অংগ। যৌন প্ৰজননত পুংজনন কোষ আৰু স্ত্ৰীজনন কোষৰ মিলন হৈ এটা যোজন কোষৰ সৃষ্টি কৰে। এই মিলন প্ৰক্ৰিয়াটোই হ'ল গৰ্ভধাৰণ বা নিষেচন। পৰাগ ৰেণুৰ পৰা পুংজনন কোষ ডিম্বকৰ ভিতৰত থকা স্ত্ৰীজনন কোষত মিলিত হয়। পৰাগধানীৰ পৰা পৰাগ ৰেণু আহি গৰ্ভমুণ্ডত থিতাপি লোৱাকে পৰাগযোগ বোলে। পৰাগ ৰেণুবোৰ গৰ্ভমুণ্ডলৈ নানা মাধ্যমৰ দ্বাৰা স্থানান্তৰিত হয়। এই মাধ্যমবোৰ হ'ল বতাহ পানী নানা ধৰণৰ পতংগ প্ৰাণী ইত্যাদি। ফুলবোৰ ৰঙীন আৰু সুগন্ধি হোৱাৰ ফলত কীট পতংগবোৰ ফুলত পৰে আৰু সিহঁতৰ দেহত পৰাগ ৰেণুবোৰ কঢ়িয়াই লৈ যায়। একেজাতীয় অন্য এপাহ ফুলত সিহঁত পৰিলে কঢ়িয়াই নিয়ে পৰাগ ৰেণুৰ গৰ্ভমুণ্ডত পৰে। এয়া হৈছে ইহঁতৰ পৰাগযোগ। যদি একেপাহ ফুলৰ পৰাগ ৰেণু গৰ্ভমুণ্ডত পৰে তাক স্বপৰাগযোগ বোলে। যেতিয়া এপাহ ফুলৰ পৰাগ ৰেণু একেজোপা উদ্ভিদৰ অইন এপাহ ফুলৰ গৰ্ভমুণ্ডত পৰে বা আন এডাল একে উদ্ভিদৰ ফুলৰ গৰ্ভমুণ্ডত পৰে তেতিয়া তাক পৰাগযোগ বোলে। পৰাগ ৰেণুটো
গৰ্ভমুণ্ডৰ পাছত অংকুৰিত হৈ পৰাগ নলীৰ সৃষ্টি কৰে। পৰাগ নলীৰ গৰ্ভমুণ্ড ভেদ কৰি গৰ্ভমুণ্ডৰ মাজেৰে গৈ গৰ্ভাশয় ডিম্বক স্পৰ্শ কৰে। পৰাগ নলী থকা পুংযোজন কোষটো ডিম্বকত থকা স্ত্ৰীজনন কোষৰ লগত লগ হৈ নিষেচন বা গৰ্ভধাৰণ কাৰ্য সম্পন্ন কৰে। গৰ্ভধাৰণৰ পিছত গৰ্ভাশয়টো ডাঙৰ হৈ ফলত পৰিণত হয়। তোমালোকৰ 4 নম্বৰ প্ৰশ্ন, যৌন আৰু অযৌন প্ৰজননৰ মাজত প্ৰধান পাৰ্থক্যসমূহ লিখা। এইটো চোৱা, যৌন আৰু অযৌন প্ৰজননৰ মাজত প্ৰধান পাৰ্থক্য। অমিল মানে কি আছে সেইবোৰ লিখিব লাগিব। এইটো যৌন প্ৰজনন, এইটো অযৌন প্ৰজনন। যৌন প্ৰজননত বীজৰ পৰা নতুন উদ্ভিদৰ সৃষ্টি হয় আৰু অযৌন প্ৰজননত বীজৰ পৰা নতুন উদ্ভিদৰ সৃষ্টি নহয়। দুই নম্বৰত হৈছে নতুন উদ্ভিদৰ সৃষ্টিৰ বাবে পুৰুষ আৰু স্ত্ৰী উভয় জনন কোষৰ প্ৰয়োজন। 2 নম্বৰত কৈছে একেটা লিংগৰ পৰাই নতুন উদ্ভিদৰ সৃষ্টি হয়। 3 নম্বৰটো নতুন উদ্ভিদত পিতৃ আৰু মাতৃ উভয়ৰে জীৱনৰ লক্ষণ প্ৰকাশ পায়, কিন্তু অযৌন প্ৰজননত যি লিংগৰ জীৱৰ পৰা নতুন উদ্ভিদৰ সৃষ্টি হয় সেই জীৱৰ চৰিত্ৰ বহন কৰে। 4 নম্বৰত কৈছে যৌন প্ৰজননত জাইগোটৰ সৃষ্টি হয়, কিন্তু অযৌন প্ৰজননত জাইগোটৰ সৃষ্টি নহয়। এবাৰ 5 নম্বৰ প্ৰশ্ন, এটা ফুল এটাৰ জনাংগসমূহ চিত্ৰ অংকন কৰা। এইটো চোৱা, ফুল তোমালোকে আঁকাই ল'বা। তলত দিয়ে এটা জনাংগৰ চিত্ৰ দিয়া হ'ল। এইটো পৰাগ ৰেণু আৰু ইয়ে হ'ব পৰাগ মুণ্ড, এইটো পৰাগ দণ্ড, এইটো পুং স্তৱকৰ ক্ষেত্ৰত আৰু স্ত্ৰী স্তৱকৰ ক্ষেত্ৰত চোৱা, ওপৰতো হ'ব তোমালোকৰ গৰ্ভমুণ্ড, তাৰ মাজত যিটো নলী আছে এইটো হ'ব গৰ্ভদণ্ড, তাৰপিছত মাজৰ বোৰ হৈছে গৰ্ভাশয়, এইবোৰ গৰ্ভাশয় আৰু এইটো হৈছে ডিম্বাণু। এইটো এনেকৈ আঁকাই ল'বা তোমালোকে। এবাৰ 6 নম্বৰ হৈছে সপৰাগযোগ আৰু পৰপৰাযোগৰ মাজৰ পাৰ্থক্য লিখা। এইটো সপৰাগযোগ, এইটো পৰপৰাযোগ। এই নম্বৰটো হৈছে সপৰাগযোগত একেটা ফুলৰে পৰাগ ৰেণুৰ সেই ফুলৰে গৰ্ভমুণ্ডত পৰি পৰাগযোগ ঘটে। তাৰপিছত পৰপৰাযোগত কি হৈছে, পৰপৰাগযোগত এটা ফুলৰ পৰাগ ৰেণু সেই এজোপা গছৰে আন এটা ফুলত বা আন এজোপা গছৰ ফুলত পৰি পৰাগযোগ ঘটে। 2 নম্বৰ হৈছে কোনো বাহক নহ'লেও ঘটে। 3 নম্বৰ পৰপৰাযোগত কৈছে পৰাগ ৰেণু কঢ়িয়াবলৈ বাহকৰ প্ৰয়োজন হয়। স্বপৰাগযোগত 3 নম্বৰটো কৈছে মাত্ৰ উভয় লিংগী ফুলৰ ক্ষেত্ৰতে সম্ভৱত হয়। তাৰপিছত পৰপৰাযোগৰ ক্ষেত্ৰত কৈছে একলিংগী ফুলৰ দ্বাৰা ঘটে। 7 নম্বৰ প্ৰশ্ন, ফুলৰ নিষেচন প্ৰক্ৰিয়াটো কেনেকৈ ঘটে লিখা। উত্তৰটো কোৱা হৈছে পৰাগযোগৰ দ্বাৰা ফুলৰ পৰাগ ৰেণু স্তৱকৰ গৰ্ভমুণ্ডত পৰে। গৰ্ভমুণ্ডত এই ৰেণু অংকুৰিত হয় আৰু তাৰ পৰা পৰাগ নলী ওলাই গৰ্ভমুণ্ডৰ মাজেৰে গৈ গৰ্ভকোষত সোমায়। পৰাগ নলীৰ মাজেৰে পুং জনন কোষ গৈ ডিম্বাণু পায়। পুং জনন কোষ গৈ স্ত্ৰী জনন কোষৰ লগত মিলন হয়। তাত দুয়ো জনন কোষৰ সংযোজনৰ ফলত ভ্ৰূণাণু জাইগোটৰ সৃষ্টি হয়। জাইগোটৰ সৃষ্টি হোৱা এই প্ৰক্ৰিয়াটো নিষেচন বোলে। এবাৰ 8 নম্বৰ প্ৰশ্ন, বীজৰ বিস্তাৰণৰ বাবে থকা বিভিন্ন ব্যৱস্থাবোৰৰ বিষয়ে লিখা। উত্তৰটো হৈছে বীজবোৰ বিভিন্ন ধৰণে বিস্তাৰিত হয়। বীজৰ বিস্তাৰণৰ বিষয়ে তলত দিয়া হ'ল। প্ৰথমতে হৈছে মানে বীজ কেনেকৈ এখন ঠাইৰ পৰা আন এখন ঠাইলৈ মানে কি হয় বিস্তাৰণ হয়। এইটো প্ৰথমত কৈছে বতাহৰ দ্বাৰা। হিমলু কহু আদিৰ বীজবোৰ গাত চুলিৰ দৰে কিছুমান নোম থাকে। এইবোৰৰ সহায়ত ইহঁতে বীজৰ পৰা ওলাই বতাহৰ সহায়ত উৰি গৈ বিভিন্ন ঠাইত পৰে আৰু তাতে গজালি ওলাই বংশ বিস্তাৰ কৰে। কিছুমান উদ্ভিদৰ বীজত পাখি থাকে, তাৰ সহায়ত এইবোৰ বতাহত উৰি যায়, যেনে সজিনা। 2 নম্বৰটো হৈছে পানীৰ দ্বাৰা। কিছুমান বীজ পানীত উপঙে। সাগৰৰ পাৰত হোৱা নাৰিকেল, তাল আদিৰ বীজবোৰ পানীত উঠি যায় আৰু আন ঠাইত লাগি ধৰি তাত গজালি ওলাই উদ্ভিদৰ সৃষ্টি হয়। 3 নম্বৰত কৈছে পতংগ আৰু অন্য প্ৰাণীৰ দ্বাৰা। কিছুমান বীজ গৰু, ছাগলী বা অন্য প্ৰাণীৰ গাত লাগি ধৰি এঠাইৰ পৰা আন ঠাইলৈ যায় আৰু তাতে বংশ বিস্তাৰ কৰে। 11 লাজুকী লতাৰ গুটি আদি। তোমালোকৰ 9 নম্বৰ প্ৰশ্ন দিছে 1 নম্বৰ স্তম্ভৰ লগত 2 নম্বৰ স্তম্ভ মিলোৱা, মানে ক অংশৰ লগত খ অংশ মিলোৱা। এইটো হ'ল 1 নম্বৰ স্তম্ভ, এইটো 2 নম্বৰ স্তম্ভ। তো এই নম্বৰ মুকুলটোৰ লগত হ'ব ইষ্ট, চকু হ'ব আলু, বিভাজনৰ লগত হ'ব সৰ্পিল হেলাই, তাৰপিছত পাখি হ'ব তোমালোকৰ মেপল আৰু ৰেণু হ'ব পাউৰুটিত হোৱা ভেঁকুৰ। 10 নম্বৰটোত আছে শুদ্ধ উত্তৰটোত টিক চিন দিয়া।
A নম্বৰত আছে এজোপা উদ্ভিদৰ প্ৰজনন অংগ হ'ল 4 নম্বৰ ফুল বি নম্বৰ পুং আৰু স্ত্ৰী জনন কোষৰ মিলনক কি বুলি জনা যায় এইটো হ'ব অপশ্যন নম্বৰ 1 নিষেচন চি নম্বৰ হৈছে পুৰৰ ডিম্বাশয়ে গঠন কৰে এইটো চাৰিটা অপশ্যনৰ সঠিক উত্তৰটো হ'ব ফল ডি নম্বৰটো হৈছে গোলাপ পাউৰুটি ভেঁকুৰ আলু আদা এইবোৰ মানে ৰেণুধাৰী উদ্ভিদ হ'ল পাউৰুটিৰ ভেঁকুৰ দুই নম্বৰটো হৈছে পাতে গজাৰ প্ৰজনন ঘটোৱা অংগটো হ'ল অপশ্যন নম্বৰ 2 পাত 1 নম্বৰ আছে ফিল ইন দি ব্লেংকছ A number is a production of new individual from the vegetative part of parents called a organism. B number a flower may have either male or female productive parts such a2 hobo. Over to organic reproducting asil aru 2 number 2 ase tumalokor unsexual towards town of flower a2 flower flowers the transfer of polar grains from the another of sigma of the same another flower of the same kind of noun is a2 pollination. D number the fusion of male and female gametes is termed as termination. E number is a seed dispersal takes place by means of wind, water, animals. 2 number 2 कैसे सुआ describe the different method asexual reproduction give an example দিব দিছে it is a different method sexual reproduction are a number হচ্ছে vegetative preparation in the vegetative progression it is progression vegetative progression method growth of new plants takes place from the stem root or leaf or of the plant. Example or plants showing vegetative reproduction are ginger potatoes. B number is fragmentation. In the fragmentation method, the body of plants divides into 2 or more than 2 fragments, and these fragments grow from independent plants. Example of plant showing a fragmentation method is ugly. B number is budding. In the budding method, a small bulb project out from the east, called known as the bud, which grows and then disconnect from the plants to create a new organism. Example showing the budding method are yeast and hydra. D number is spore formation. When the bread is present in the open air, the fungi present in the bread grow. This known as spore formation. Example showing spore. Tarbiছত আছে spore formation when the bread is present in the open air, the fungi present in the bread grow. This is known as spore formation. Example showing spore formation are ferns fungi. 3 number আছে explain what do you understand by sexual reproduction. Sexual reproduction is a model of reproduction in plants. In sexual reproduction, male gametes and female gametes fuse together with each other to form a zygote which grows into a new plant organism. 4 number state the main difference between asexual and sexual reproduction. The difference between the sexual and asexual and sexual reproduction is below. It is asexual production to swaki koise. In a asexual reproduction, a single plant takes part in the reproduction. 2 number koise in a asexual reproduction gamete formation does not take place. 3 number say in a asexual reproduction the organism formed is the same as the present parent. Tarpisot এইটো sexual production to গল এইটো asexual গল এইটো sexual to সোয়া in a sexual reproduction both the parents take part in the reproduction. In a sexual reproduction gamete formation take place. In a sexual reproduction in the organism form is different from its parents. এইটো 5 number 2 সোয়া কৈছে each case a reproduction part of flower.
বহলাই লিখিব দিছে এটা মানে পাতৰ ছবি আঁকি ইয়াৰ ভিতৰত কি হয় এইটো মানে তোমালোকে চাই ল'বা গোটেইখিনি চাই ল'বা 7 নম্বৰ আছে explain the difference between cell pollination and the cross pollination এইটো cell pollination to show কি কৈছে cell pollination is a type of pollination where the pollen from the flower reach the stigma of the same flower it is cross pollination is a type of pollination where the pollen of the flower moves along with the agents of pollination and reaches the stigma of other flowers 7 number how does the process of fertilization take place in flowers answer during pollination when the pollen grains reach the stigma of flower a pollen tube is generated where the pollen drums down through the style of the ovary the pollen grains then fertilize the ovary which leads to the formation of zygote the formation zygote by involvement of male and female gametes is known as fertilization 8 number is describe the various ways of which seeds are depressed the various ways by which seeds are depressed are wind water insects animals bird the seeds which are lighter and weighted smaller in size are taken by wind the seeds which can float are taken by water seeds with spins are taken by animals and birds 10 number tick the correct answer the reproductive part of plants a tube of flower b number the process of fusion the male and the female gametes এইটো তোমালোকৰ on number fertilization c number আছে measure over forms the fruits d number a spore producing plant is rose bread mold potato zinger এইটো হ'ব bread mold e number 2 হৈছে bryophyllum can reproduce by মানে পাতে গছৰ প্ৰজনন ঘটাটো হৈছে leaves অৰ্থাৎ পাত